সুদূরখম ছাত্র সন্থার লাইক খুদা খুদ্রি হল লক্ষীগ্রাম ছাত্র সন্থা ছাত্র সন্থার অধিবেশনের অভিনন্দন অনুষ্ঠানের আয়োজন করেছে। আর এই একটা আমার গোটে চলা শৈক্ষিক আন্দোলনের একটা অংশ। কৃতি ছাত্র ছাত্রী সকলক অভিনন্দন জানাব লাগে, উৎসাহ দিব লাগে, প্রেরণা দিব লাগে, একে সময়তে পূজনীয় শিক্ষাগুরুসকলক শ্রদ্ধা আর সেবা জানাই আমি আগবাড়ি লাগে। এটা একটা আমার শৈক্ষিক কর্মসূচীর একটা কার্যসূচী, খুব নিয়ারিকে পালন করা হয়েছে। আর আমি আশা করো এই কার্যসূচীর জড়িয়ে ছাত্র ছাত্রীসলের মনত প্রতিযোগী একটা মনের সৃষ্টি হয়ে আগবাড়ি যাওয়ার সহায় করব, একটা সুস্থ শৈক্ষিক বাতাবরণ আগুয়াই নিয়াত সহায় করব। যখন মহাবিদ্যালয় আমি এই অনুষ্ঠানটি পাতিছো, এখন মহাবিদ্যালয় স্থাপনের সময় যেটা দক্ষিণ কামরূপ ছাত্র সন্থার আহ্বানের রাজ্যসভা হয়েছিল, তেতিয়া সিদ্ধান্ত হয়েছিল ইয়াত এখন ছাত্রীর কারণে মহাবিদ্যালয় লাগে। 2300 ছাত্রী ইয়াত শিক্ষা গ্রহণ করে, কিন্তু কেবল কলা বিভাগটি আছে। গতি আমি বিচার যে ইয়াত বিজ্ঞান আর বাণিজ্য বিভাগটি খুলব লাগে আর পর্যায়ক্রমে স্নাতকোত্তর স্তরলে যাব লাগে। এটা বিভাগটি খুলিছে আর খুলব লাগে, বিশ্ববিদ্যালয়ের অনুমতি দিব লাগে, সরকারে তাত সমর্থন দিব লাগে, যিমান শিক্ষকর পদ লাগে সিমান শিক্ষকর পদ সরকারে দিব লাগিব, শ্রেণীকোঠা লাগে সরকারে দিব লাগিব, আন্তঃগাঁথনি দিব লাগিব, এটো অত্যন্ত প্রয়োজনীয় কথা। এই কামটো করিবৰ কাৰণে সরকারক আমি আহ্বান জানাইছো, দাবি জানাইছো। আনটো বিষয় হল যে নতুন নতুন বিষয় লাগে। এটা হাজার হাজার লড়া ছিল বাইরে পড়িলে যাতে ব্রেইন ড্রেইন হওয়া বলে কয়, ভাল কথা। আমার লড়া ছিল দিল্লি পুনা বাঙালোরলে গেছে, এটা একটা ইতিবাচক কথা। কিন্তু কোনবোৰ লড়া ছিল যায়, যিবোৰ লড়া ছিল মাক দেউতাকে বাইরে পড়াবলে পঠিয়াব পাৰে, আৰু কোনবোৰ বিষয়ৰ কাৰণে পঢ়িবলৈ গৈছে, যিবোৰ বিষয় পঢ়িবলৈ গৈছে সেই বিষয় আমাৰ শিক্ষানুষ্ঠানত খুলিব নোৱাৰে নেকি? পাৰেতো খুলিব, খুলিব লাগে। এতিয়া দিল্লী বিশ্ববিদ্যালয়ৰ 84টা বিভাগ, গুৱাহাটী বিশ্ববিদ্যালয়ৰ 48টা বিভাগ, ডিব্ৰুগড় বিশ্ববিদ্যালয় শৈক্ষিক কেন্দ্ৰক লৈ 30টা, আৰু বাকীবিলাক বিশ্ববিদ্যালয়ৰ তাতকৈ কম। গতিকে আমি বিচাৰোঁ যে নতুন নতুন বিভাগ আমাৰ বিশ্ববিদ্যালয়বিলাক খুলিব লাগে, মহাবিদ্যালয়বিলাকত খুলিব লাগে। আৰু তাৰ কাৰণে চৰকাৰে পইচা নাই বুলি ক'লে মানি নলওঁ। সরকারে বিভিন্ন কামর ঋণ লওয়ার কথা আমি দেখি আছো, পয়সা কোরপা আনে সরকার আনব, কিন্তু বিভাগ খুলব আর শিক্ষকর পদ লাগে। এতিয়া মহাবিদ্যালয়বিলাক নতুন বিভাগ নখুলতেও প্রায় 700 শিক্ষকর পদ খালি আছে, সেইখিনি পদ পূরণ হব লাগবে। আর নতুন বিভাগ খোলার লগে আর নতুন শিক্ষকর পদ দিব লাগবে, শ্রেণীকোঠা লাগবে। এই কামটো অত্যন্ত প্রয়োজন আর লড়া ছাড়ির মঙ্গলের কারণে এই কামটো করা উচিত। আনটো বিষয় হল নতুন শিক্ষানীতি, কোনবাই কৈছে খুব ভাল, কোনবাই কৈছে খুব বেয়া। আমি ছাত্রনতায় খুব ভালো কোৱা নাই, খুব বেয়াও কোৱা নাই। যুর কথায় রাজ্যর কারণে ভাল এইবর কার্যকরী করক, যুর আমার রাজ্যর কারণে ভাল নাই আঁতরাই রাখক। যে মাল্টি ডিসিপ্লিনারি কোর্সের কথা কৈছে, এই ভাল কথা। বিজ্ঞানের ছাত্র ছাত্রী কলা কলার বাণিজ্য পড়বলে পাব, ভাল কথা। কিন্তু সেইটার কারণে লড়া ছাড়ি প্রস্তুত করে লোক বিদ্যালয় পর্যায়ে লড়া ছাড়ি জানাই দিব লাগিব যে বিজ্ঞান পড়লে কলা বা বাণিজ্য পড়ি পাৰিব, বাণিজ্য কলা পড়লেও বিজ্ঞান পড়ব পাৰিব। তার কারণে প্রতিখন বিদ্যালয়ত এটা শৈক্ষিক কোষ, কেরিয়ার গাইডেন্স সেন্টার খুলব লাগে। আর একটা ভাল হয়েছে, মাতৃভাষা মাধ্যমত গুরুত্ব দিছে, এই অত্যন্ত ভাল। কারণ ছাত্র সন্থা রাইজে দীর্ঘদিন ধরে আমার ভাষা মাতৃভাষার কারণে সংগ্রাম করে আছে। এটা নিখিল বড়ো ছাত্র সন্থায় বড়ো ভাষা উত্তরণের কারণে কাম করে আছে, বড়ো সাহিত্যসভায় করে আছে। একে সময়তে আমি বিভিন্ন জনজাতীয় জনগোষ্ঠীয় ভাষার বিকাশ বিচারি আছো, নতুন শিক্ষানীতিয়ে এই গুরুত্ব দিছে, ভাল কথা। আমি ছাত্র সন্থায় ভাষা, বড়ো ভাষা, আন আন সকল জনজাতীয় জনগোষ্ঠীয় ভাষার বিকাশ বিচার। এটা কথা বেয়া হয়েছে, সেইটো হল যে মহাবিদ্যালয়বিলাক নিজে রাজহ সংগ্রহ করব, রাজহ সংগ্রহ মানে কি? লড়া ছাড়ির ফিজ সংগ্রহ করব, সেইটো আমার লড়া ছাড়ির কারণে অন্যায় হব। এই কামটো আঁতরাই দিব লাগে। যিবোৰ বিষয় আমার লড়া ছাড়ির কারণে ভাল এইবোৰ কার্যকরী করক, যিবোৰ দৰে রাজ্যের ছাত্র ছাত্রীর কারণে ভাল নয় এইবোৰ আঁতরাই রাখব লাগে। IIM এখন হবলে, ইন্ডিয়ান ইনস্টিটিউট অফ সায়েন্স এডুকেশন রিসার্চ হবলে আমার দীর্ঘদিনের দাবি আছিল, এটা পাতিম বলে সরকারে সিদ্ধান্ত লৈছে। এটা মির্জাতে পাতিব IIM, ভাল কথা, পাতক। আর শিক্ষানুষ্ঠান লাগে, আমি চুক্তি 6 নম্বর দফা জানো, 7 নম্বর দফা এটা আছে। আমার জনসাধারণের জীবন ধারণের মানদণ্ড উন্নত করার ব্যবস্থা আর বিজ্ঞানের প্রযুক্তিবিদ্যার শিক্ষানুষ্ঠান স্থাপন হব লাগে। চুক্তির একটা দফা আছে IIT, কিন্তু চুক্তির 7 নম্বর দফা অনুসরি আমি তেজপুর কেন্দ্রীয় বিশ্ববিদ্যালয় পাইছো, গ্যাস কেকরা পাইছো। এটা আমি বিচারিছো যে
আমাৰ অৰ্থনৈতিক ভেটি ভাঙি চুৰমাৰ কৰি পেলোৱা বান আৰু খহনীয়া এইকেইটোৰ স্থায়ী সমাধানৰ কাৰণে ব্ৰহ্মপুত্ৰৰ উপনৈবিলাকৰ গতিধাৰা এই সকলোৰ ওপৰত অধ্যয়ন কৰিবলৈ ব্ৰহ্মপুত্ৰ উপনৈ আৰু ইয়াৰ নদী গৱেষণা প্ৰতিষ্ঠান এটা স্থাপন হ'ব লাগে। আমাৰ ঔষধি গছৰে আমি ভৰপূৰ, গতিকে ঔষধি গছৰ এটা গৱেষণা প্ৰতিষ্ঠান লাগে। আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ চেণ্টাৰ অফ এক্সেলেঞ্চ হিচাপে কেন্দ্ৰীয় চৰকাৰে 5খন পাতিব ভাৰতত, তাৰে এখন অসমত স্থাপন হ'ব লাগে। আৰু আন আন বহু ৰাষ্ট্ৰীয় শিক্ষানুষ্ঠান বিচাৰিছে, এইখিনি স্থাপন কৰাৰ ব্যৱস্থা কৰিব লাগে। প্ৰথম কথা চাওক, অসমৰ খিলঞ্জীয়া মানুহে যিবোৰ কথা কৈ আছিল এতিয়া এটা এটাকৈ সঁচা বুলি প্ৰমাণ হৈছে। অসম আন্দোলনৰ সময় 6 বছৰ, চুক্তি হ'ল, চুক্তি হোৱাৰ পিছত 39 বছৰ, এবাৰ 40 বছৰ ভৰি দিলে। তাৰমানে যোৱা 45 বছৰ এটা জাতিয়ে নিজৰ মাতৃভূমিত নিজৰ প্ৰভুত্ব ৰক্ষাৰ কাৰণে সংগ্ৰাম কৰি আছে, পৰিচয় ৰক্ষাৰ কাৰণে সংগ্ৰাম কৰিছে। ভাৰতবৰ্ষৰ এনে কোনো ৰাজ্য নাই যিখন ৰাজ্যৰ জনসাধাৰণে 45 বছৰ সংগ্ৰাম কৰিবলগীয়া হৈছে। অসমত কিন্তু 45 বছৰ সংগ্ৰাম চলি আছে আৰু অতদিনে অসমৰ ৰাইজে কোৱা কথাবোৰ এটা এটাকৈ সঁচা বুলি প্ৰমাণ হৈছে। এতিয়া কি কাৰণে হৈছে এইটো? অসম চুক্তিখন অকাৰ্যকৰী কৰি ৰখাৰ কাৰণেই পৰিস্থিতি হৈছে। চুক্তিখনৰ গাত দুখ নাই, চুক্তিখন কাৰ্যকৰী নকৰিলে, সেইকাৰণে অসম আন্দোলনৰ সময়ৰ যিটো পৰিস্থিতি তাতকৈ বেছি ভয়াৱহ হৈছে। কা বিৰোধী আন্দোলনৰ সময়ত বিপ্লৱ সময়ত আয়োগ গঠন কৰা হৈছিল, সাংবিধানিক ৰক্ষা কৱচ চুক্তিৰ 6 নম্বৰ দফা অনুসৰি কি দিব লাগে কৈ থোৱা আছে, সময়মতে প্ৰতিবেদন দিলে, প্ৰতিবেদন দিয়াৰো আজি কেইবাবছৰ হৈ গ'ল, কাৰ্যকৰী হোৱা নাই। গতিকে প্ৰতিবেদনখন কাৰ্যকৰী নকৰাৰ কাৰণে আজি সংকট বাঢ়ি গৈছে। গতিকে উপায় একদম স্পষ্ট, সমস্যাটোৰ সমাধানৰ উপায় আছে। কি উপায় আছে? চুক্তিৰ প্ৰতিটো দফা নিৰ্দিষ্ট সময় কিমানৰ ভিতৰত কাৰ্যকৰী হ'ব লাগে, বিপ্লৱ সমাৰ কমিটিৰ প্ৰতিটো পৰামৰ্শ কাৰ্যকৰী কৰিব লাগে, ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীখন উন্নীতকৰণ কৰিবৰ কাৰণে উচ্চতম ন্যায়ালয়ৰ আছুৱে আমি আবেদন দিছোঁ, আছাম পাব্লিক ৱৰ্কছে দিছে আবেদন, কেন্দ্ৰীয় চৰকাৰে অসম চৰকাৰে দিয়া নাই, আবেদন দিয়ক পুনৰীক্ষণ কৰিবলৈ। সীমাটো চিল কৰিবলৈ ইমান বছৰ লাগে নেকি? চুক্তি হৈ যোৱা 39 বছৰ হৈ গ'ল, সীমা খোলা হয়, আৰু সেইকাৰণে যিটো অৱস্থা, চুক্তিক অকাৰ্যকৰী কৰি ৰাখিছে, বিপ্লৱ শৰ্মা কমিটিৰ প্ৰতিবেদন কাৰ্যকৰী কৰা নাই, 45 বছৰ অসমৰ ৰাইজে কোৱা কথাবোৰ এতিয়া এটাকে সঁচা বুলি প্ৰমাণ হৈছে। আৰু যেতিয়ালৈকে অসমত খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব নিশ্চিত নহয়, যেতিয়ালৈকে আমাৰ হাতত নিৰ্ণায়ক অধিকাৰ নিশ্চিতভাৱে নাহে, তেতিয়ালৈকে আমাৰ সংগ্ৰাম অহিংস গণতান্ত্ৰিকভাৱে আমি আগুৱাই নিম। এগৰাকীয়ে আমাক যিমানেই হিন্দু মুছলিম বিতৰ্কৰ মাজত সোমোৱাবলৈ চেষ্টা কৰে, আমি সিমানেই মৌলিক প্ৰশ্নবোৰত চাই থাকিব লাগিব। এতিয়া মূল কথা হৈছে, স্মাৰ্ট মিটাৰৰ মহালুণ্ঠনৰ পৰা অসমৰ ৰাইজে কেতিয়া ৰেহাই পাব? এতিয়া মূল্য বৃদ্ধিৰ মাধমাৰৰ পৰা অসমৰ ৰাইজে কেতিয়া ৰেহাই পাব? টোল গেটত কৰ বৃদ্ধি হৈয়ে আছে, ৰাস্তাৰ অৱস্থা দিনে দিনে শোচনীয় হৈ গৈয়ে আছে, চৰকাৰী চিকিৎসালয়ত ভৰ্তি মাচুল বৃদ্ধি হৈছে, দৰৱৰ মাচুলৰ পৰা আৰম্ভ কৰি পৰীক্ষাৰ মাচুললৈকে বৃদ্ধি হৈছে, ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত ৰোগী সোমাবই নোৱাৰে, দুখীয়া মানুহ যোৱাটো সম্ভৱপৰ নহয়, এজনীয়া শিক্ষকেৰে সৈতে বিদ্যালয় চলি আছে, আকৌ একেটা শ্ৰেণীকোঠাতে 4-5টাকৈ শ্ৰেণীৰ পাঠদান চলি আছে, সমৰ্থ নামৰ এটা পৰ্টেলৰ জৰিয়তে এবাৰ এডমিশ্যন হৈছে, সেই এডমিশ্যনত ব্যাপক বিসংগতিয়ে দেখা দিছে, কৃত্ৰিম বানপানীৰ পৰা মানুহে ৰক্ষা পোৱা নাই গুৱাহাটীত, বান গৰাখহনীয়া আজিলৈকে ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা নহ'ল, এইবাৰ 100গৰাকীৰ অধিক মানুহৰ মৃত্যু হৈছে বান গৰাখহনীয়াত, এতিয়া নিবনুৱা সমস্যা সমাধানৰ কথা কৈ থাকে, 1,00,000 চাকৰি গণি গণি দিম বুলি কৈ থকা 3 বছৰ পাৰ হৈ গ'ল, 3 বছৰত 1,00,000 নিযুক্তি সম্পূৰ্ণ হোৱা নাই, প্ৰতি বছৰে অসমৰ বিশ্ববিদ্যালয়কেইখনে 1,00,000-1,00,000 নতুন গ্ৰেজুৱেট সৃষ্টি কৰি আছে, নিবনুৱা সমস্যাৰ সমাধান কেনেকৈ হ'ব? এই মৌলিক প্ৰশ্নসমূহৰ পৰা আঁতৰাই আমাক হিন্দু মুছলমানৰ মাজত বিতৰ্কত সোমোৱাই ৰাখিবলৈ কৰা চেষ্টাটো আমি অলপ আঁতৰি ৰাখিব লাগিব। আমি সুধিম যে স্মাৰ্ট মিটাৰৰ লুণ্ঠনৰ পৰা পৰিত্ৰাণ কেতিয়া? চৰকাৰে ক'ব মিয়া মিয়া মিয়া, সেইটোতো নহ'ব, সেইটো হ'ব নোৱাৰে। আমি সুধিম যে অসম চুক্তিৰ 6 নং দফাৰ প্ৰতিবেদন দিল্লী কিয় নিদিয়া? তাৰ উত্তৰ আহিব মিয়া মিয়া মিয়া, সেইটোতো হ'ব নোৱাৰে। গতিকে হিন্দু মুছলমানৰ বিতৰ্কৰ পৰা আঁতৰি গৈ মৌলিক সমস্যাসমূহত সাঙুৰ খাব লাগিব। একে সময়তে আমাৰ বাংলাদেশীৰ বা সন্দেহযুক্ত বাংলাদেশীৰ আগ্ৰাসন অসমত এটা বাস্তৱ সত্য, অসমৰ জনগাঁথনিৰ পৰিৱৰ্তন হোৱাটো এটা বাস্তৱ সত্য, অসমত অসমীয়া ভাষী মানুহ বহু জিলাত সংখ্যালঘুত পৰিণত হোৱাটো এটা বাস্তৱ সত্য। কিন্তু এই কথাসমূহ একেৰাতিৰ ভিতৰতে হোৱা নাই। আজি অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে যোৱা 10-15 দিন ধৰি খুব বেছি সচেতন হৈ পৰিছে, অৰ্থাৎ পেট্ৰিয়ট হৈছে যে অসমৰ জনগাঁথনি সলনি হৈ গ'ল। আৰে, অসমৰ মানুহেতো এইটো কথা যোৱা 45 বছৰে চিঞৰি আছে। 1979 চনত অসম আন্দোলনৰ ৰূপ মুকনি আৰম্ভণি, গোটেই 6 বছৰীয়া আন্দোলন, 860গৰাকী শ্বহীদ, এইবোৰেই আছিলে বিষয়।
যে অবৈধ বিদেশীৰ নাম ভোটাৰ তালিকাত সন্নিবিষ্ট হৈছে, অসমত সংখ্যালঘুত পৰিণত হ'বলৈ গৈ আছে খিলঞ্জীয়া মানুহখিনি, ইয়াৰ পৰা পৰিত্ৰাণৰ উপায় কি? পৰিত্ৰাণৰ উপায় অসম চুক্তিৰ 6 নং দফাৰ ৰূপায়ণ, পৰিত্ৰাণৰ উপায় অসম চুক্তিৰ প্ৰতিটো দফা আখৰে আখৰে ৰূপায়ণ, সেই কামসমূহ কেতিয়া কৰিব? মুখ্যমন্ত্ৰীগৰাকী দীঘলীয়া সময়ৰ অসম চুক্তি ৰূপায়ণৰ মন্ত্ৰী আছিলে, চুক্তি ৰূপায়ণৰ কাৰণে কি কাম কৰিলে? এতিয়া জনবিস্ফোৰণৰ কথা কৈ, জনসংখ্যা বৃদ্ধিৰ কথা কৈ দীঘলীয়া সময় তেখেত অসমৰ স্বাস্থ্যমন্ত্ৰী আছিলে, জনসংখ্যা নিয়ন্ত্ৰণৰ বাবে কি আঁচনি ল'লে? সেই মৌলিক সমস্যাসমূহৰ সমাধান ক'ত? আমাক বিদেশী সমস্যাৰ সমাধান লাগে, কিন্তু সেই সমাধান অসম চুক্তিৰ জৰিয়তে হ'ব লাগিব, সেই সমাধান অসম চুক্তিৰ 6 নং দফাৰ প্ৰতিবেদন ৰূপায়ণৰ জৰিয়তে খিলঞ্জীয়াৰ সুৰক্ষা সুনিশ্চিত হ'ব লাগিব। সাময়িক উত্তেজনা, ক্ষণিকৰ আন্দোলন বা হিন্দু মুছলমানৰ মাজত চেপোৱা সাম্প্ৰদায়িক উত্তেজনাৰ সৃষ্টি কৰি সমস্যাৰ সমাধান আহিব নোৱাৰে, সেই কথা স্পষ্ট। অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ। নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কাগজ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ। স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্ছ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত। আমাৰ ঠিকনা মুখ্য কাৰ্যালয়, অসম ফৰেষ্ট স্কুল, হৰি মন্দিৰ পথ, গুৱাহাটী, আৰু অস্থায়ী কাৰ্যালয়ৰ কলিতা মাৰ্কেট, বিজয়নগৰ, কামৰূপ, অসম। মোবাইল নং 9435114666 আৰু 7002472813। মেইল আইডি প্ৰভাতী অসম @gmail.com।